আজি আমি নতুন চ্যাপ্টাৰ ষ্টাৰ্ট কৰিবলৈ গৈ আছো। চ্যাপ্টাৰ নাম হল সমান্তৰ প্ৰগতি, চ্যাপ্টাৰ 5। ঠিক আছে, তো চ্যাপ্টাৰ 5 হল সমান্তৰ প্ৰগতি। তো প্ৰথমে চোৱা, মই ইয়াতে কিছুমান নাম্বাৰ লিখিছো, নাম্বাৰৰ এটা তালিকা মই দিছো, ধৰি লওক নাম্বাৰ 1, 2, 3, 4। ইয়াতে মই চাৰিটা নাম্বাৰৰ তালিকা দিছো। তো ইয়াৰ পৰা চোৱা আমি কি গম পাইছো, যে ইয়াতে চোৱা প্ৰথমত লিখিছো 1, 2, 3, 4 মই লিখিলো, তাৰপিছত ডট ডট মানে এনেকে গৈ থাকিব। ডট ডট মানে কি বুজাব, যে একৰ পিছত দুই, দুইৰ পিছত তিনি, তিনিৰ পিছত চাৰি, চাৰিৰ পিছত কি আহিব পাঁচ, তাৰপিছত কি যাব ছয়, সাত, এনেকে গৈ আছে। তো ইয়াতে চোৱা যে একৰ পিছত কি আছে, দুই আছে, দুইৰ পিছত কি আছে, তিনি আছে, তিনিৰ পিছত কি আছে, চাৰি আছে। তো চাৰিৰ পিছত কি হব আমি গম পাইছো, ডাইৰেক্ট পাঁচ হব। তো কেনেকে আমি গম পালো, যে ইয়াতে একৰ পিছত দুই, দুইৰ পিছত তিনি, তিনিৰ পিছত চাৰি, চাৰিৰ পিছত কি আহিব পাঁচ আহিব, আমি জানো এইটো। কিন্তু কেনেকে আহিব চোৱা, ইয়াতে একৰ লগত আমি জানো কি যোগ কৰিলে দুই আহে, আমি জানো একৰ লগত যদি আমি এক যোগ কৰো তেনেহলে দুই আহে। তাৰপিছত ইয়াতে দুই আছে, তো দুইৰ লগত যদি আমি এক যোগ কৰো তেনেহলে তিনি আহিব। তাৰপিছত ইয়াতে তিনি আছে, তিনিৰ লগত যদি আমি এক যোগ কৰো কিমান আহিব, চাৰি আহিব। তো চিমিলাৰলি ইয়াতে চাৰি পালো, তো চাৰিৰ লগত যদি এক যোগ কৰো তেনেহলে কি আহিব, পাঁচ আহিব। তাৰমানে ইয়াতে চোৱা, ইয়াত এটা পেটাৰ্ণ ফ'ল' হৈ আছে। পেটাৰ্ণটো হ'ল প্ৰতিটো নাম্বাৰৰ লগত কি যোগ হৈ আছে, এক যোগ হৈ আছে। ইয়াৰ পেটাৰ্ণটো কি আহিছে, যে প্ৰতিটো নাম্বাৰৰ লগত কি যোগ হৈ আছে, এক যোগ হৈ আছে। চিমিলাৰলি চোৱা, ইয়াতে দহ আছে, দহৰ পিছত কি আহিছে, বিশ, বিশৰ পিছত কি আহিছে, ত্ৰিশ, ত্ৰিশৰ পিছত কি আহিছে, চল্লিশ আহিছে। তো তাৰপিছত কিমান থাকিব আমাৰ, ফিফটি থাকিব, তাৰপিছত ছিক্সটি থাকিব, ছেভেণ্টি থাকিব, এইটি থাকিব। তাৰমানে ইয়াতো আমি গম পালো ইয়াত এটা পেটাৰ্ণ ফ'ল' হৈ আছে। পেটাৰ্ণটো কেনেকে ফ'ল' হৈ আছে চোৱা, পেটাৰ্ণটো আমাৰ এনেকে ফ'ল' হৈ আছে যে দহ, ইয়াতে প্ৰথমে দহ আছে, দহ লিখিলো, দহৰ লগত কি যোগ কৰিলে বিশ আহে, আমি জানো দহৰ লগত যদি দহ যোগ কৰো তেনেহলে কি আহিব, বিশ আহিব। তাৰপিছত ইয়াতে টুৱেণ্টি আছে, এই টুৱেণ্টিৰ লগত যদি আমি দহ যোগ কৰো তেনেহলে কি আহিব, আমাৰ ত্ৰিশ আহিব। চোৱা ত্ৰিশ আছে ইয়াতে, এই ত্ৰিশ আছে, এই ত্ৰিশৰ লগত যদি আমি দহ যোগ কৰো তেনেহলে কি আহিব, চল্লিশ আহিব। তাৰমানে ইয়াতে চল্লিশ আছে, এই চল্লিশৰ লগত যদি আমি দহ যোগ কৰো তেনেহলে কিমান আহিব, আমাৰ ফিফটি আহিব। তাৰমানে আমি গম পাই গলো পিছৰ নম্বৰটো কি, ফিফটি, তাৰ পিছৰ নম্বৰটো কিমান আহিব, ছিক্সটি, তাৰ পিছৰ নম্বৰটো কিমান আহিব, ছেভেণ্টি, এনেকে গৈ থাকিব। তাৰমানে ইয়াতে আমি গম পালো যে ইয়াৰ এই যে নাম্বাৰ যদি তালিকা আছে, ইয়াৰ পেটাৰ্ণটো কি হৈ আছে, প্লাছ টেন টেন যোগ হৈ আছে। মানে ইয়াৰ পেটাৰ্ণটো কি, দহ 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 যোগ হৈ আছে। ইয়াৰ পেটাৰ্ণটো কি আছিলে, আমাৰ এক এক যোগ হৈ আছিলে। চিমিলাৰলি চোৱা, ইয়াৰ পেটাৰ্ণটো চোৱা, ইয়াৰ পেটাৰ্ণটো কি আছে, হাণ্ড্ৰেড, হাণ্ড্ৰেডৰ পিছত কি আছে, ছেভেণ্টি আহিছে। অলপ ভালদৰে চাবা, হাণ্ড্ৰেডৰ পিছত কি আহিছে, ছেভেণ্টি। তাৰমানে ইয়াতে কি হ'ব, যোগটো হোৱা নাই, কিয়নো এইটো ডাঙৰ আছে, ডাঙৰৰ পৰা কি হৈছে, সৰু হৈছে। তাৰমানে কি আছে, হাণ্ড্ৰেডৰ পিছত ছেভেণ্টি আছে, তাৰমানে কিবা এটা মাইনাছ হৈছে ইয়াতে। তো আমি জানো হাণ্ড্ৰেডৰ পিছত ছেভেণ্টি, তো কি মাইনাছ হ'লে ছেভেণ্টি হয়, তো আমি জানো হাণ্ড্ৰেডৰ লগত যদি আমি থাৰ্টি মাইনাছ কৰোঁ কি হৈ যায়, ছেভেণ্টি হৈ যায়। পিছত চোৱা, ছেভেণ্টি আছে, ছেভেণ্টিৰ লগত যদি আমি কি মাইনাছ কৰোঁ, চোৱা এই যে থাৰ্টি আছে, ইয়াতে যদি আমি থাৰ্টি মাইনাছ কৰোঁ কি আহিব, আমাৰ ফৰ্টি আহিব, চৰি, ঠিক আছে, ফৰ্টি আহিব। এতিয়া এই যে ফৰ্টি আছে, ইয়াৰ লগত যদি আমি থাৰ্টি মাইনাছ কৰোঁ কিমান আহিব, আমাৰ টেন আহিব। তো চোৱা টেন আছে, এই টেনৰ লগত যদি আমি থাৰ্টি মাইনাছ কৰোঁ কিমান হ'ব, ত্ৰিশৰ পৰা দহ কৰিলে কিমান হ'ব, বিশ হ'ব। তো ইয়াত আমি কি মাইনাছ কৰিলোঁ, বিশ কৰিলোঁ। কিন্তু ডাঙৰটো কি আছে, মাইনাছ আছে, সেইকাৰণে কি বঢ়াব লাগিব, মাইনাছ। তাৰমানে পিছৰ নম্বৰটো আমি গম পাই গৈছোঁ কিমান আহিব, বিশ আহিব। তো ইয়াতে আমি কি গম পালোঁ, ইয়াৰ পেটাৰ্ণটো কি হৈ আছে, যে মাইনাছ থাৰ্টি হৈ আছে। মানে এইটোৰ লগত মাইনাছ থাৰ্টি কৰি এইটো আহিছে, এইটোৰ লগত মাইনাছ থাৰ্টি কৰি এইটো আহিছে, এইটোৰ লগত মাইনাছ থাৰ্টি কৰি এইটো আহিছে, চিমিলাৰ এইটোৰ লগত মাইনাছ থাৰ্টি কৰি এইটো আহিছে, পিছতো এনেকৈ গৈ থাকিব। তো যদি মনত থাকিব, যদি এটা কি আছে, সংখ্যাৰ তালিকা কিবা এটা পেটাৰ্ণ ফ'ল' কৰে, কিবা এটা পেটাৰ্ণ ফ'ল' কৰে মানে কি, ধৰি লওক ইয়াৰ পেটাৰ্ণটো কি, এক এক যোগ হৈ আছে, ইয়াৰ পেটাৰ্ণটো কি আছে, দহ দহ যোগ হৈ আছে, ইয়াৰ পেটাৰ্ণটো কি আছে, থাৰ্টি মাইনাছ হৈ আছে। তো যদি কিবা এটা সংখ্যাৰ তালিকা যদি কিবা এটা পেটাৰ্ণ ফ'ল' কৰি থাকে, তেনেহ'লে ইয়াক কোৱা হ'ব কি, সমান্তৰ প্ৰগতি। তো তেনেহ'লে ইয়াক কি বুলি কোৱা হ'ব, সমান্তৰ প্ৰগতি বুলি কোৱা হ'ব। ঠিক আছে, চ্যাপ্টাৰৰ নাম যিটো, এইটো কোৱা হ'ব। তো চ্যাপ্টাৰৰ নামে হ'ল সমান্তৰ প্ৰগতি। তো সমান্তৰ প্ৰগতি মানে কি ক'লো, যে এটা সংখ্যাৰ তালিকা যদি কিবা এটা পেটাৰ্ণ ফ'ল' কৰি থাকে, ছেইম পেটাৰ্ণ হ'ব লাগিব, কিন্তু ধৰি লওক ইয়াতে এক যোগ হৈছে, ইয়াতে দুই যোগ হৈছে, নহ'ব এনেকুৱা। যদি ইয়াতে এক যোগ হৈ থাকে, প্ৰতিটোৰ মাজত এক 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 যোগ হ'ব লাগিব। যদি ইয়াতে চোৱা, ইয়াতে চোৱা দহ যোগ হৈ আছে, তাৰমানে প্ৰতিটোৰ লগত দহ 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 যোগ হ'ব লাগিব। ইয়াতে চোৱা আমাৰ থাৰ্টি বিয়োগ হৈ আছে, তো প্ৰতিটোৰ লগত থাৰ্টি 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 বিয়োগ হ'ব লাগিব। তেনেকৈ আৰু, মানে হয়তো তোমাৰ যোগ হ'ব পাৰে, বিয়োগ হ'ব পাৰে। তো যদি এনেকুৱা হৈ থাকে, তেনেহ'লে সেই সংখ্যাৰ তালিকা কোৱা হ'ব কি, এটা সমান্তৰ প্ৰগতি। ঠিক আছে, তো সমান্তৰ প্ৰগতি মানে কি, সমান্তৰ প্ৰগতি মানে হ'ল, তো চোৱা ডেফিনেশ্যনটো মই লিখি আছো, তো চাই লোৱা ডেফিনেশ্যন কি লিখিলো। তো লিখিলো যে
এটা সমান্তৰ প্ৰগতি এনে কিছুমান সংখ্যাৰ এখন তালিকা যিখনৰ প্ৰথম পদটোৰ বাহিৰে আন আটাইবোৰ পদেই আগৰ পদটোৰ লগত এটা নিৰ্দিষ্ট সংখ্যা যোগ কৰি পোৱা যায়। তাৰমানে কি কলো মই যে এটা সমান্তৰ প্ৰগতি মানে কি, এটা সমান্তৰ প্ৰগতি হল এনে এখন সংখ্যা তালিকা। তোচোন এইবোৰ এটা সংখ্যা তালিকা হয়নে নাই, বোলো আমাৰ লিখিলো 2, 4, 6, 8, 10 ধৰিলো। এইটো এটা কি বুজাব, এইটো এটা বুজাব আমাৰ সংখ্যা তালিকা। যদি এনেকে নাম্বার হিসাবত থাকে এটা কোৱা হয় সংখ্যা তালিকা বুঝায়। তো সমান্তর প্রগতি মানে কি, এনে এখন সংখ্যা তালিকা যেটাই কি করে প্রথমটো বাদ দিয়ে, এটা প্রথমটো বাদ দিয়ে বাকি যে হয় প্রতিটো কি আছে আগটো লগত যোগ হয়ে থাকে। তার মানে এই যে চা দুই দুইয়ের পিছিয়ে কি আছে চারি আছে, তার মানে কি হব যে এই প্রথমটোর লগত মানে প্রথমটো কোনো আমার যোগ নহয় কারোর লগত যোগ নহয়, কারণ প্রথমটো দুই আছে দুই হব, কারোর যোগ হয় ইয়াতে আগত একো নাই। তার মানে ইয়াতে চা দুই আছে, এই দুইয়ের লগত যদি আমি দুই যোগ করি তাহলে চারি হয়ে যাবে, এই চারির লগত যদি আমি দুই যোগ করি তাহলে কি আহিব ছয় আহিব, এই ছয়ের লগত যদি মই দুই যোগ করি মানে আট আহিব, আটের লগত দুই যোগ করলে কিমান আহিব দশ আহিব। তার মানে সমান্তর প্রগতি মানে কি, সমান্তর প্রগতি মানে হল এনে এখন সংখ্যা তালিকা যেটুই কি করে কেবল একটা নির্দিষ্ট সংখ্যা যোগ করে করে আমার এটা পিছর সংখ্যাব হয়। ঠিক আছে, তো মনত আহিব সমান্তর প্রগতি মানে কি। আচ্ছা এতিয়া চাওয়া সাপোজ অলপত মই এক্সাম্পল দিলো, ধৰি লওক 100, 150, 200, 250, 300 ধৰি লওক এটা মই সংখ্যা তালিকা বুলি লিখিলো। মনত ৰাখিবা এইটো এটা কি লিখিলো, এটা সংখ্যা তালিকা মই লিখিলো। তো এই সংখ্যা তালিকাত, এই সংখ্যা তালিকাত মনত ৰাখিবা এই যে এইটো যে আছে, এইটো যে আছে, এইটো যে আছে, এইবোৰ যিমান কেইটা আছে এইবোৰক কোৱা হ'ব এটা এটা পদ বুলি কোৱা হয়। এইবোৰক কি বুলি কোৱা হ'ব, এটা এটা পদ বুলি কোৱা হ'ব। মনত ৰাখিবা ইংলিছত কোৱা হ'ব টাৰ্ম, টিআরএম টার্ম। তো এইকেইটা কি বুলি কোৱা হ'ব, এটা এটা পদ বুলি কোৱা হ'ব। এতিয়া এই যিটো প্ৰথম আছে প্ৰথমটো কোৱা হ'ব প্ৰথম পদ, দ্বিতীয় যিটো দুই নম্বৰত আছে কোৱা হ'ব দুই নম্বৰ পদ মানে দ্বিতীয় পদ, তিন নম্বৰ যদি থাকিব তৃতীয় পদ, চাৰি নম্বৰ থাকিলে চতুৰ্থ পদ, পঞ্চম পদ, এনেকে গৈ থাকিব। এতিয়া যদি একদম লাষ্টত যদি থাকে, একদম লাষ্টত যদি কিবা এটা থাকে, ধৰি লোৱা আছে তোমাৰ ইয়াতে মই লিখিলো 2000 বুলি লিখিলো মই চাপোজ, তো এই লাষ্টত কিমান নম্বৰ পদ হ'ব কব পাৰিম নেকি আমি, কিয়নো ইয়াতে চোৱা মাজত দৰ দৰ আছে, আমি কাম কৰিব পাৰিম। ধৰি লওক মই এইটো কলো যে 250, 250টো কিমান নম্বৰ পদ হ'ব, মই কাম কৰিব পাৰিম 1, 2, 3, 4 তাৰমানে চতুৰ্থ পদ হ'ব। তো চিমিলাৰলি মই যদি কওঁ 2000, 2000টো কিমান নম্বৰ পদ হ'ব, আমি কাম কৰিব পাৰিম নে 1, 2, 3, 4, 5 এই মাজত কি আছে আমি নাজানো, মাজত আৰু বহুত পদ হ'ব পাৰে সেইকাৰণে নাজানো, সেইকাৰণে একদম লাষ্টত দি থাকিব। এইটো কোৱা হ'ব কি এনতম পদ, কি বুলি কোৱা হ'ব এনতম পদ বুলি কোৱা হ'ব। মনত ৰাখিব ইয়াক কোৱা হ'ব কি এনতম পদ, ঠিক আছে মনত ৰাখিবা। আচ্ছা এতিয়া হ'ল এই যে যিটো পদ বুলি কৈছো, মই কি ক'লো যে এইটো এটা এটা কি বুলি কোৱা হয় নাম্বাৰবোৰক এটা এটা পদ বুলি কোৱা হয়। এতিয়া এই পদৰ এটা চিম্বল আছে, পদটো এ চিম্বলটো লিখা হয়, মনত আহিবা পদ কি চিম্বলটো লিখা হ'ব, পদটো সদায় এ চিম্বলটো লিখা হয়, মনত আহিবা পদ কি চিম্বলটো লিখা হয়, পদ আমাৰ এ চিম্বলটো লিখা হয়। এতিয়া মনত ৰাখিবা যে যিটো প্ৰথম আছে, আমি জানো প্ৰথম যিটো থাকে প্ৰথম পদ, তো প্রথম পদের সিম্বল হয় এ ওয়ান, এ লিখি তলত এনেকে ওয়ান দিবা, এটা সাপেক্সত ওয়ান বলে কোয়া হয়। যদি দুই নম্বর থাকবে এটা কোয়া হবো দ্বিতীয় পদ, তার মানে কি হবো এ টু, দ্বিতীয় পদ হলে এ টু হিসাবে লিখিম, তৃতীয় পদ হলে কি লিখিম এ থ্রি, চতুর্থ পদ হলে কি লিখিম এ ফোর, পঞ্চম পদ হলে কি লিখিম এ ফাইভ। এতে যদি কোয়া যে একশতম পদ, হান্ড্রেডতম পদ, তো একশতম পদ হলে কি লিখিম আমি এ লিখি এনেকে তলত হান্ড্রেড দিম। যদি কোয়া হয় এ ফাইভ থাউজেন্ডতম পদ, তো এ ফাইভ থাউজেন্ডৰ পদ মানে কি লিখিম এ তলত এনেকে ফাইভ থাউজেণ্ড আমি দিম। যদি কোৱা একদম লাষ্টৰ পদ, একদম লাষ্টৰ পদটো কি লিখে এ এন বুলি লিখে, মানে এনতম পদ, লাষ্টৰ পদটোক মই কি বুলি কৈছো এনতম পদ, ইয়াতে চোৱা একদম লাষ্টৰ আছে, এই লাষ্টৰ পদটোক মই কি বুলি কৈছিলো যে এনতম পদ বুলি কৈছিলো। তো মনত আহিব একদম লাষ্টৰ যি থাকিব এইটো এনতম পদ, আৰু লিখা হয় এনেকুৱা এ এন বুলি লিখা হয়, মনত আহিব এইটো কি বুলি লিখা হ'ব এ এন, মনত আহিব ইয়াক লিখা হ'ব এ এন, ঠিক আছে। বা কেতিয়াবা একদম লাষ্টৰ পদটো এল বুলিও লিখা হয়, স্মল এল, মনত আহিব কেতিয়াবা কি বুলি লিখা হয় এল বুলিও লিখা হয়, যদি এ এ এন নিলিখে আমি এল বুলিও লিখিব পাৰিম, ক'ৰবাত যদি এল পোৱা এইটো মনত আহিবা একদম লাষ্টৰ পদ, ঠিক আছে। তো এতিয়া আমি কি কি পঢ়িলো, যে প্ৰথমত সমান্তৰ প্ৰগতি মানে কি এইটো আমি পঢ়িছো, তো সমান্তৰ প্ৰগতি চোৱা আৰু বেলেগ ধৰণৰ আমি ডেফিনেশ্যন দিব পাৰোঁ, বেলেগ ধৰণ কেনেকৈ চোৱা, তো বেলেগ ধৰণৰ ডেফিনেশ্যন দিব পাৰোঁ মানে হ'ল চোৱা এই যে মই কৈছো এইবোৰক এটা এটা কি বুলি কোৱা হ'ব পদ বুলি কোৱা হ'ব, তাৰমানে এই পিছৰ পদৰ পৰা, মই পিছৰ পদৰ পৰা যে আগৰ পদটো মাইনাছ কৰোঁ, এতিয়া মাইনাছ কৰিব লাগে, আগত মই যোগ হিচাপে শিকাইছো তোমালোকক, এতিয়া আমি কি মাইনাছ হিচাপত আমি শিকিম। তো মানে কি পিছৰটোৰ পৰা আগত, মই ধৰিবা আগৰটোৰ পৰা পিছৰটো নহয় উল্টাভাৱে মাইনাছ কৰিম আমি, ঠিক আছে। তো যদি তিনিৰ পৰা এক মাইনাছ কৰি কিমান হ'ব দুই হ'ব, আমি যদি তিনিৰ পৰা এক গ'লে দুই,
সিমিলারলি সোয়া এইটোৰ পৰা এইটো মাইনাস কৰিম পাঁচৰ পৰা তিনি গলে কিমান থাকিব দুই হাতৰ পৰা পাঁচ গলে কিমান থাকিব দুই নয়ৰ পৰা হাত গলে কিমান থাকিব দুই তো যদি এনেকৈ যদি থাকে সোৱা প্ৰতিটো আমি গম পাইছো যে পিছৰটোৰ পৰা আগতো মাইনাস কৰিছো ইয়াৰ পিছৰটোৰ পৰা আগতো মাইনাস কৰিছো ইয়াৰ পিছৰটোৰ পৰা আগতো মাইনাস কৰিছো সিমিলারলি ইয়াৰ পিছৰটোৰ পৰা আগতো মাইনাস কৰিছো প্ৰতিটো এনসাৰ কি পালো সেম পালো ন তো সোৱা প্ৰতিটোৰ এনসাৰ আমি কি পালো দুই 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 পালো সেইকাৰণে যদি প্ৰতিটো এনসাৰ যদি সেম পাওঁ ইয়াক কোৱা হ'ব কি সমান্তৰ প্ৰগতি তো এইটো বেলেগ ধৰণৰ ডেফিনেশ্যন দিলে এনেকৈ লিখিব লাগিব সমান্তৰ প্ৰগতি হ'ল এনে এখন সংখ্যা তালিকা যিটোৱে পিছৰ পদৰ পৰা আগৰ পদটো মাইনাছ কৰিলে অন্তৰফলটো মানে অন্তৰফলটো সদায় কি থাকিব নিৰ্দিষ্ট থাকিব নিৰ্দিষ্ট মানে চেম থাকিব ইয়াক কোৱা হ'ব কি আমাৰ সমান্তৰ প্ৰগতি ঠিক আছে তো এনেকৈ টাইপৰো আমি ডেফিনেশ্যন দিব পাৰোঁ তো সমান্তৰ প্ৰগতি খালি প্লাছ হিচাপত নহ'ব এইটোতো আমি এনেকৈ লিখিব পাৰোঁ ওৱান থ্ৰী ফাইভ ছেভেন নাইন এইটো আমাৰ এনেকৈ লিখিব পাৰোঁ ওৱানৰ পিছত তিনি আহিছে তাৰমানে কি দুই যোগ হৈছে হৈ আহিছে তিনিৰ পিছত পাঁচ আহিছে মানে এইটো দুই যোগ হৈ আছে এনেকুৱা ডেফিনেশ্যন দিব পাৰোঁ উল্টা ভাগত ডেফিনেশ্যন দিব পাৰোঁ মানে এইটোৰ পৰা এইটো মাইনাছ এইটোৰ পৰা এইটো মাইনাছ এইটোৰ পৰা এইটো মাইনাছ এইটোৰ পৰা এইটো মাইনাছ কৰি কৰি সমান্তৰ প্ৰগতি ঠিক আছে তো মনত ৰাখিবা যে সমান্তৰ প্ৰগতি আমি দুই ধৰণে লিখিব পাৰোঁ পিছৰটোৰ পৰা আগতো মাইনাছ কৰিব লিখিব পাৰোঁ আগৰটোৰ পৰা পিছৰটো যোগ কৰিও আমি লিখিব পাৰোঁ ঠিক আছে আমি এতিয়া জেনেৰেলি এইটো মতে আমি যিমান অংক আছে চব কৰিম এইটো মতে মানে পিছৰটোৰ পৰা আগতো মাইনাছ কৰি আমি চব আমি ওলাওঁ ঠিক আছে এতিয়া চাওঁ আৰু এটা বস্তু ধৰি লোৱা আৰু এটা মই সংখ্যাৰ এটা তালিকা লওঁ ধৰি লোৱা মই লৈছো টুৱেলভ ফিফটিন এইটিন টুৱেণ্টি ওৱান এইটো এটা মই কি ল'লো এটা সংখ্যাৰ তালিকা বুলি ল'লো ঠিক আছে তো এই সংখ্যাৰ তালিকা চ' এই সংখ্যাৰ তালিকাটো এটা সমান্তৰ প্ৰগতি গঠন হ'বনে প্ৰথম এইটো কোৱা যে বাৰ লিখিছো কি লিখিছো ইয়াতে ফিফটিন লিখিছো এইটিন লিখিছো টুৱেণ্টি ওৱান লিখিছো আৰু বহুত আছে এনেকুৱা নম্বৰ তো এইটো প্ৰথমত কোৱাচোন মোক যে সমান্তৰ প্ৰগতি হ'ব নে নাই তো মই কেনেকৈ শিকালো যে এনেকৈ কৰিব সদায় প্লাছ হিচাপত নকৰিবা এনেকৈ কৰিবা ইজি হ'ব বেছি পিছৰটোৰ পৰা আগতো মাইনাছ কৰিবা যে ফিফটিনৰ পৰা বাৰ মাইনাছ কৰিলে কিমান হয় পিছৰটোৰ পৰা আগতো মনত থাকিবা কিন্তু সদায় পিছৰটোৰ পৰা আগতো ঠিক আছে আগৰটোৰ পৰা পিছৰটো নহয় সদায় কি কৰিবা পিছৰটোৰ পৰা আগতো তাৰমানে এই ফিফটিনৰ পৰা যদি বাৰ মাইনাছ কৰোঁ কিমান পৰা আমি তিনি পাইছো চিমিলাৰলি চোৱা এই ওঠৰৰ পৰা আমি কি মাইনাছ কৰিলো ফিফটিন চিমিলাৰলি পিছৰটোৰ পৰা আগতো মাইনাছ কৰা ওঠৰৰ পৰা যদি ফিফটিন মাইনাছ কৰা কিমান হ'ব ইয়াতো থ্ৰী পাইছো টুৱেণ্টি ওৱানৰ পৰা ওঠৰ মাইনাছ কৰা টুৱেণ্টি ওৱানৰ পৰা যদি ওঠৰ মাইনাছ কৰোঁ কিমান হ'ব থ্ৰী হ'ব ঠিক আছে তো চোৱা প্ৰতিটো আমি কি আছে চেম চেম নাম্বাৰ পাইছো তো যদি চেম চেম যদি নাম্বাৰ পাওঁ তাৰমানে কি হ'ব এইটো এটা সমান্তৰ প্ৰগতি হ'ব ঠিক আছে তো এইটো এটা কি হ'ব এই সংখ্যা তালিকাটো এটা সমান্তৰ প্ৰগতি ইয়াক শ্বৰ্ট ফৰ্মত কোৱা হ'ব এ পি বুলি কোৱা হয় মনত আহিবা ইয়াক শ্বৰ্ট ফৰ্মত কি বুলি কোৱা হ'ব এ পি মানে ইংলিছত কোৱা হ'ব এৰিথমেটিক প্ৰগ্ৰেশ্যন এৰিথমেটিক প্ৰগ্ৰেশ্যন তো শ্বৰ্ট ফৰ্মত আমি সমান্তৰ আমি এ পি বুলি ক'ম সমান্তৰ প্ৰগতি নক'লেও হ'ব শ্বৰ্ট ফৰ্মত আমি কি লিখিম এ পি বুলি লিখিম য'ত য'ত আমি সমান্তৰ প্ৰগতি কওঁ তাৰ আমি এ পি লিখি দিম পাছ আচ্ছা এতিয়া চোৱা আমি গম পাইছো যে এইটো এতিয়া কি হয় সমান্তৰ প্ৰগতি হ'ব এতিয়া এই সমান্তৰ প্ৰগতিত মনত আহিবা এই যে আমি যে প্ৰতিটো নাম্বাৰ কি পালো মাইনাছ কৰি ফিফটিন মাইনাছ টুৱেলভ থ্ৰী পালো এইটিন মাইনাছ ফিফটিন থ্ৰী পালো টুৱেণ্টি ওৱান মাইনাছ এইটিন থ্ৰী পালো এই যে থ্ৰী যে পালো ইয়াক কোৱা হ'ব কি সাধাৰণ অন্তৰ বুলি কোৱা হ'ব ইয়াক কি বুলি কোৱা হ'ব সাধাৰণ অন্তৰ ইংলিছত কোৱা হ'ব কমন ডিফাৰেঞ্চ মনত আহিবা কমন ডিফাৰেঞ্চ বুলি কোৱা হয় ঠিক আছে ইংলিছত কোৱা হ'ব কমন ডিফাৰেঞ্চ এইটো আমাৰ ডি চিম্বল দি লিখা হয় মনত আহিবা এইটো আমাক কি চিম্বল দি লিখা হয় ডি চিম্বল দি লিখা হয় স্মল ডি ঠিক আছে তো মনত আহিবা এই যে পিছৰটোৰ পৰা আগতো ইয়াৰ পিছৰটোৰ পৰা আগতো মাইনাছ কৰি আমি যি যি নাম্বাৰ পাইছো মানে চেমেই নাম্বাৰ পাম এই চেম যিটো নাম্বাৰ পাইছো ইয়াক কোৱা হ'ব কি সাধাৰণ অন্তৰ বুলি কোৱা হ'ব ইংলিছত কোৱা হ'ব কি কমন ডিফাৰেঞ্চ তো এইটো মনত আহিবা এইটো কি চিম্বল দি লিখা হয় ডি চিম্বল দি লিখা হয় এইটো কি চিম্বল দি লিখা হ'ব ডি চিম্বল দি লিখা হ'ব মনত আহিবা ঠিক আছে তো এইটো কি কি বুলি কোৱা হ'ব সাধাৰণ অন্তৰ বুলি কোৱা হয় আৰু ইয়াক কি চিম্বল দি লিখা হয় ডি চিম্বল দি লিখা হয় তেতিয়া যদি তোমাক যদি কয় যে এই সমান্তৰ প্ৰগতিটোক মানে এই এপিটোক এপিটোৰ মাজত ডি কিমান আছে মানে সাধাৰণতে কিমান আছে তো ডাইৰেক্ট আমি কি লিখিম ডি ডি কৰিলে যিকোনো এটাৰ পৰা মাইনাছ কৰি দিবা তোমাৰ ইচ্ছা মতে চব কৰা দৰকাৰ নাই যিকোনো এটা কৰি ল'বা যে ধৰি লওক কৈছে এইটো এটা সমান্তৰ প্ৰগতি ইয়াৰ সাধাৰণতে কিমান মানে ডি ভেলু কিমান হ'ব তো কি কৰিবা যিকোনো এটা কৰি ল'বা যে ফিফটিনৰ পৰা বাৰ মাইনাছ কৰিম কিমান হ'ব থ্ৰী হ'ব বেচ হৈ গ'ল এনচাৰ তো কেনেকৈ কৰিবা ডি মানে কি এইটোৰ পৰা এইটো মাইনাছ কৰি দিবা বা এইটোৰ পৰা এইটো মাইনাছ কৰিবা বা এইটোৰ পৰা এইটো মাইনাছ কৰিব তোমাৰ যিটো ভাল লাগে কৰিলেও হ'ল ঠিক আছে সদায় যে মই এইটোৰ পৰা এইটো মাইনাছ কৰিম এনেকা কৰিলেও হ'ব বা এইটোৰ পৰা এইটো মাইনাছ কৰিলেও হ'ব এইটোৰ পৰা এইটো মাইনাছ কৰিলেও হ'ব তোমাৰ ইচ্ছা মতে কৰিলেও হ'ল এতিয়া ধৰি লওক এইটো মই লিখিলো যে টুৱেণ্টি ফ'ৰ টুৱেণ্টি এইট
32 এনেকে মই লিখিলো ঠিক আছে ধৰি ল 20 এনেকে মই দিছো এটোৰে কি সমান মই কৈছো এটো এটা সমান্তৰ প্ৰগতি তো যদি কোৱা হয় ইয়াৰ ডি মান কিমান ইয়াৰ ডি মান মানে হল এটোৰ পৰা এটো মাইনাস কৰিব তো 24 ৰ পৰা 20 মাইনাস কৰিব তো 24 ৰ পৰা 20 কিমান হ'ব ইয়াৰ আনসার হ'ব 4 বা যদি এটোৰ পৰা এটো মাইনাস কৰিলো হ'ব কোনো প্ৰবলেম নাই যদি তোমাৰ এটো কৰা 32 ৰ পৰা 28 মাইনাস কৰা হ'ব খালি পিছৰটোৰ পৰা আগতো মাইনাস কৰিব লাগিলে জোৰ পৰা কৰা কোনো প্ৰবলেম নাই ঠিক আছে আচ্ছা তো এটা আমি কম পালো যে সাধারণ অন্তর বলিলে কি বুঝা সাধারণ অন্তর মানে কি এটা সমান্তর প্রগতির পিছরটোর পড়া পিছর পত্তর পড়া আগর পত্তর যদি মাইনাস করো মাইনাস করে যে পাও এটা কোয়া হবো কি সাধারণ অন্তর ঠিক আছে আচ্ছা এতে সোয়া অলপত মই কৈছিলো যে এইবোৰক কি বুলি কোৱা হয় এটা এটা পদ বুলি কোৱা হয় ঠিক আছে এটো কি প্রথম পদ কি সিম্বলে লিখে ए वन सिम्बल लिखे ये तो की बोले को आवा द्वितीय पद किसे बोले लिखे ए टू ये तो की तृतीय पद किसे बोले लिखे ए थ्री ये तो की चतुर्थ पद किसे बोले लिखे ए फोर दोनों दो धुले याते की बैठा लास्ट दस तो एकदम लास्ट पद धुले याते हम ना जानो तो लास्ट पद किसे बोले लिखे है कुछ लोग मैं ए एन ता माने एन तम पद तो हदे मौत है कि बा याते जे याते मैं बीस बीस और बीस के हिसे जो बीस है ता माने याते सारी जोग हिसे याते अठाईस है हिसे ता माने यातो सारी याते जोग हिसे यातो बत्तीस है हिसे ता माने यातो याते सारी जोग हिसे তাৰমানে সেইকাৰণে এইটো এটা এপি হ'ব আৰু এই এপিটোৰ প্ৰথম পদ এ ওৱান এ টু এ থ্ৰী এ ফ'ৰ এনেকৈ লিখা হয় আৰু মতে আৰু এটা বস্তু যে প্ৰথম পদক আমি এ বুলি এ ওৱান বুলি লিখিব পাৰোঁ বা চিম্পলি আমি এ বুলি লিখিব পাৰোঁ প্ৰথম পদটোক আমি সদায় এ বুলি লিখিম বা এ ওৱান বুলি লিখিম ঠিক আছে আমি জেনেৰেলি এ বুলি পঢ়িম মনত ৰাখিব আৰু দ্বিতীয় পদবোৰ বাকীবোৰ এনেকৈ লিখি ল'ব এতিয়া চোৱা এইবোৰৰ প্ৰতিটো এটা এটা ফৰ্মুলা আছে মনত ৰাখিবা যে ইয়াতে ধৰি লৈছোঁ মেইন ফৰ্মুলা হ'ল এইটো তোমালোকে মুখস্থ কৰি ল'বা যে মনত ৰাখিবা এন ইকুৱেল টু a plus n minus 1 into কি আছে ds এটো হল আমাৰ ফৰ্মুলা এটো ফৰ্মুলা মনত ৰাখিব ঠিক আছে এটো ফৰ্মুলা মনত ৰাখিবা যে an equal to n মানে nতম পদ একদম লাস্টৰ পদ একদম লাস্টৰ পদ যদি ফৰ্মুলা লাস্টৰ পদটো যদি ওলাবলে ফৰ্মুলা হ'ব a plus n minus 1 into কি হ'ব তোমাৰ d হ'ব তো এই ফৰ্মুলাটো মনত ৰাখিবা এতিয়া যদি কোৱা হয় যে তোমাৰ 10 নম্বৰ পদটো কিমান 10 নম্বৰ পদ মানে কি বুজায় a 10 বুজাব তো 10 নম্বৰ পদটো কিমান এই ফৰ্মুলা যদি জানো আমি ইজিলি উলাব পাৰিম তো এই ফৰ্মুলা মানে কি সোৱা কেনেকৈ ওলাম এই n ৰ জাগাত খালি কি আহিছে 10 আহিছে পদ মানে হল n ৰ মান মনত পদ মানে কাৰ মান n ৰ মান ইয়াতে n সিম্বলটো লিখা হয় পদটো পদৰ সংখ্যাটো ঠিক আছে ইয়াতে 10 নম্বৰ পদ সেইকাৰণে a 10 বুলি লিখিছো তো ইয়াতে কি হ'ব a প্লাছ n মানে কিমান ক'লো আমি 10 পালো তো লিখিবা 10 এই যে ইয়াৰ যে n ৰ জাগাত আমি 10 বহালো তাৰমানে n মানে 10 মাইনাছ কি আছে 1 আছে ইনটু কি আছে d আছে তো ইয়াৰ পৰা আমি কি লিখিব পাৰো যে এ টেন ইকুৱেল টু আমি লিখিব পাৰো এ প্লাছ টেন মাইনাছ ওৱান কিমান হ'ব নাইন লগতে আছে কিমান ডি তাৰমানে দহ নম্বৰ পদৰ ফৰ্মুলা কি হ'ব এ প্লাছ নাইন ডি ঠিক আছে তো মেইন হ'ল তোমালোকৰ এ এন এই লাষ্টৰ পদটো ফৰ্মুলা মনত ৰাখিবা এন ইকুৱেল টু এ প্লাছ এন মাইনাছ ওৱান ইন টু ডি এইটো মনত ৰাখিবা তো এইটো যদি জানা বাকী যিমান কেইটা যদি ফৰ্মুলা লিখিব দিয়ে পাৰিব ধৰি লোৱা তোমাক কৈছে এ ফিফটি নম্বৰ পদৰ ফৰ্মুলা কি হ'ব দুই হাজাৰ ঠিক আছে এ দুই হাজাৰ মানে দুই হাজাৰতম পদৰ ফৰ্মুলা লিখি হ'ব তো চেম লিখিবা এ লিখিবা এই দুই হাজাৰৰ পৰা এক মাইনাছ কৰি দুই হাজাৰৰ পৰা এক মাইনাছ কৰি কিমান ওৱান নাইন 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 হ'ব ঠিক আছে লগত ডি এটা লগাই দিবা তাৰমানে আল্টিমেটলি ইয়াৰ পৰা আহিছে যেনেকৈ চোৱা এ ফিফটি যদি মই এ ফিফটি ফৰ্মুলা ব্ৰেক কৰোঁ এই যে এ জেগাত এ লিখিবা এন মানে কি আছে ফিফটি পালো মাইনাছ ওৱান আছে লিখিব মাইনাছ ওৱান লগত আছে ডি তাৰমানে চোৱা যদি আমি ভাঙি দিওঁ এ মানে এ লিখিছোঁ ফিফটি মাইনাছ ওৱান কিমান ফৰ্টি নাইন ডি সেইকাৰণে এই লাইনটোত কৰাৰ দৰকাৰ আমাৰ টাইম লাগিব এইখন ডাইৰেক্ট আমি কৰিম এ ফিফটিন মানে কি এ প্লাছ ফৰ্টি নাইন ডি এ ফিফটিন মানে কি কৰিম এ প্লাছ এক কমাই দিবা কিমান হ'ব ফৰ্টিন ডি এ টু থাউজেণ্ড মানে কি হ'ব এ প্লাছ ইয়াৰ পৰা এক কমিলে কিমান হ'ব ওৱান নাইন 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 ডি ঠিক আছে তো বুজি পালা আমি কি কি পঢ়িলো তো আকৌ এবাৰ ৰিভাইজ দি আছো যে প্ৰথমত আমি পঢ়িছো যে সমান্তৰ প্ৰগতি তো সমান্তৰ প্ৰগতি মানে কি সমান্তৰ প্ৰগতি মানে এনে এখন সংখ্যা তালিকা যেতিয়া কি কৰে পিছৰ পদটোৰ পৰা আগৰ পদটো মাইনাছ আকৌ পিছৰ পদৰ পৰা আগৰ পদ মাইনাছ আকৌ পিছৰ পদৰ পৰা আগৰ পদ মাইনাছ মাইনাছ কৰিলে যদি আমি চেম চেম যদি সংখ্যা পাওঁ তেনেহ'লে ইয়াক কোৱা হ'ব কি এটা সমান্তৰ প্ৰগতি ঠিক আছে আৰু ইয়াক কোৱা হ'ব কি এটা সমান্তৰ প্ৰগতি
আৰু এই যেটো সংখ্যা মাইনাস কৰি পাইছো হেই সংখ্যাটো কোৱা হ'ব কি সাধাৰণ অংক মানে আৰু এবা বুজাই আছে চাই লওঁ ধৰি লওঁ মই লিখিলোঁ 2 4 6 8 10 দড এটা এটা সমান্তৰ প্ৰগতি হ'ব নে কেনে চেক কৰিম এই পিছৰটো আগৰটো মাইনাস কৰিবা কিমান হ'ব 2 হ'ব এই 6 পৰা 4 মাইনাস কৰিলে কিমান হ'ব 2 হ'ব 8 পৰা 6 মাইনাস কৰিলে কিমান হ'ব 2 হ'ব 10 পৰা 5 মাইনাস কৰিলে কিমান হ'ব 2 হ'ব তাৰমানে পিছৰটোৰ পৰা যদি আগৰটো মাইনাস ইয়াৰ পিছৰটোৰ পৰা আগৰটো মাইনাস প্ৰতিটো যদি সেম সেম সংখ্যা পাও ইয়াক কোৱা হ'ব এটা সমান্তৰ প্ৰগতি বুলি কোৱা হ'ব ঠিক আছে আৰু এই যেটো নাম্বাৰ পাইছো ইয়াক কি বুলি কোৱা হয় সাধাৰণ অন্ত সাধাৰণ মানে কি কমন বুজে ঠিক আছে কমন অন্ত মানে কি বুজে বিয়োগফল অন্ত মানে কি বুজে বিয়োগফল সেইকাৰণে সাধাৰণ অন্ত বুলি কোৱা সাধাৰণ মানে কমন প্ৰতিটো কমন আছে নে নাই দুই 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 প্ৰতিটো কমন আছে সেইকাৰণে ইয়াক সাধাৰণ বুলি কৈছে আৰু অন্ত অন্ত মানে কি যে মাইনাছ কৰাৰ পিছতে পাইছো অন্ত মানে মাইনাছ বুজে সেইকাৰণে মাইনাছ কৰাৰ পিছত পাইছো সেইকাৰণে ইয়াক কব এই যে দুই যিটো পাইছো এইটো সাধাৰণ অন্ত বুলি কোৱা হয় আৰু এইটো কি চিম্বল দি লিখে ডি চিম্বল দি লিখে এতিয়া যদি কোৱা হয় ইয়াত এৰ মান কিমান প্রথম পদ ঠিক আছে এ মানে কি হয় প্রথম পদ প্রথম পদ কি সিম্বল লিখে এ ওয়ান সিম্বল লিখে বা এ সিম্বল লিখে প্রথম প্রথম পদটো এ ওয়ান সিম্বল লিখে বা কি সিম্বল লিখে এ সিম্বল লিখে ঠিক আছে তো প্রথম পদ কি আছে ইয়াতে প্রথম পদ মানে যেটা প্রথমত থাকবে এটা প্রথম পদ যদি দুই নম্বর থাকবে দ্বিতীয় পদ যদি তিন নম্বর থাকবে তৃতীয় পদ এনেকে গৈ থাকিব তো ইয়াতে যদি কোৱা প্রথম পদ কিমান হব দুই হব যদি কোৱা ইয়াত দ্বিতীয় পদ কিমান দ্বিতীয় পদ মানে কি এ টু তো এ টু কি বুলি কোৱা হ'ব এইটো মানে কিমান এই ফোর যদি কোৱা ইয়াৰ পঞ্চম পদ কিমান পঞ্চম পদ মানে পাঁচ নম্বৰ পদ তো কাউণ্ট কৰাছ পাঁচ নম্বৰ কোনটো আছে এক দুই তিনি চাৰি পাঁচ তাৰ মানে ইয়াতে এ ফাইভ কিমান আছে ইয়াতে টেন আছে যদি কোৱা ইয়াৰ সাধাৰণ অন্ত কিমান সাধাৰণ অন্ত কি চিম্বল দি লিখে ডি চিম্বল দি লিখে তো সাধাৰণ অন্ত মানে কোনটো এই মাইনাছ কৰাৰ পিছত যিটো পাইছিলো মাইনাছ কৰাৰ পিছত কি পাইছো দুই পাইছো তো সাধাৰণ অন্ত কিমান হ'ব দুই হ'ব ঠিক আছে তো মনত থাকিব